এফালে ইজৰাইল হামাসৰ যুদ্ধ চলি আছে, এফালে ইউক্রেন ৰাছিয়াৰ যুদ্ধ চলি আছে, তাৰ মাজত ভাৰতীয়সকলক হাৰাশাস্তি কৰা হৈছে বিশ্বৰ এটা প্ৰান্ত। যি প্ৰান্তক সবাতোকৈ ধনী বুলি কোৱা হয়, যি প্ৰান্তক সৰ্বশক্তিমান বুলি কোৱা হয়, সেই প্ৰান্তত ভাৰতীয়ক গ্ৰেপ্তাৰ কৰা হৈছে। আপোনালোকে কিছুদিন পূৰ্বে এটা খবৰ লাভ কৰিছিল, হয়তো আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে কুৱেইটত ভাৰতৰ প্ৰাক্তন 19গৰাকী নৌসেনাৰ বিষয়াক মৃত্যুদণ্ড দিয়া হৈছে, কাৰণ তেওঁলোকে অবৈধভাৱে কুৱেইটত সাগৰ পৃষ্ঠদি প্ৰৱেশ কৰাৰ খবৰ ওলাইছিল। তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল যোৱা বছৰ আগষ্টৰ পৰাই আৰু অৱশেষত তেওঁলোকক মৃত্যুদণ্ড দিয়া হৈছে। ইতিমধ্যে ভাৰতবৰ্ষৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰে তেওঁলোকৰ পৰিয়ালক সাক্ষাৎ কৰিছে। ন্যায়িক যুঁজখন বৰ্তমান ভাৰতে অৱশ্যে চলাই আছে, কুৱেইটৰ সৈতেও আলোচনা বিলোচনা কৰি আছে। এয়া আছিল কুৱেইটৰ কথা, বিদেশত ভাৰতীয়ৰ অৱস্থা দুৰৱস্থাৰ কথা। তাৰ বিপৰীতে আমেৰিকাত কি হৈছে জানেনে? আমেৰিকাত 97,000 ভাৰতীয়ক বিগত বৰ্ষৰ অক্টোবৰৰ পৰা এই বছৰৰ ছেপ্টেম্বৰলৈকে গ্ৰেপ্তাৰ কৰা হৈছে। 97,000 ভাৰতীয় কম সংখ্যা নহয়। মার্কিন শুল্ক বিভাগ আৰু সীমা সুৰক্ষা বিভাগে যি তথ্য দাঙি ধৰিছে, সেই তথ্যৰ আধাৰত কোৱা হৈছে যে আমেৰিকা আৰু কানাডা সীমান্ত, লগতে আমেৰিকা আৰু মেক্সিকো সীমান্তইদি এই ভাৰতীয়সকলে আমেৰিকাত প্ৰৱেশৰ চেষ্টা কৰিছে। তেওঁলোক বাধ্য হৈ উপায়ন্তৰ হৈহে আমেৰিকাত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল, কাৰণ আমেৰিকাই ভিছা ইমান সহজে নিদিয়ে। পৃথিৱীৰ ভিতৰত সবাতোকৈ যদি ভিছা পাবলৈ টান দেশত, অনুমতি, প্ৰৱেশৰ অনুমতি পাবলৈ টান সেইখন দেশেই হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ, য'ত ভিছা দিয়া নহয়। ভিছা পাবলৈ হ'লে তাত বহুবাৰ তাত বাতি কাঢ়িব লাগে, তেওঁলোকৰ এম্বেছিত তাত বাতি কাঢ়ি তাৰপিছত যদি তেওঁলোক সৈমান হয় তাৰপিছতে ভিছা দিয়ে। সেইটো তেওঁলোকে আভ্যন্তৰীণ নিৰাপত্তাৰ বাবে এনে ব্যৱস্থা কৰিছে। আৰু উপায়ন্তৰ হৈ এইসকল লোকে এনেধৰণে মেক্সিকো সীমান্ত অথবা কানাডা সীমান্ত দি অবৈধভাৱে আমেৰিকাত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল। কিয় কৰিছিল? কাৰণ আমেৰিকাত উপাৰ্জন ভাল, আমেৰিকাত মানৱ কৰ্মৰ সন্মান দিয়া হয়, আমেৰিকাত সকলোৱে এটা সুন্দৰ জীৱন কটাব পাৰে অলপ কষ্ট কৰিলে। কিয় গৈছিল তেওঁলোক? কিন্তু আপুনি আচৰিত হ'ব যে এই বিষয়টো মাৰ্কিন সংসদতো উত্থাপন হৈছে, আনকি মাৰ্কিন সংসদেও এই বিষয়টোক লৈ চিন্তা ব্যক্ত কৰিছে। এবছৰ নহওঁতেই 97,000 ভাৰতীয়ক একেলগে গ্ৰেপ্তাৰ কৰাটো, এই বছৰেই যে গ্ৰেপ্তাৰ হৈছে তেনে নহয়, 2019-20 বৰ্ষত 20,000 গ্ৰেপ্তাৰ হৈছিল, 2020-21 বৰ্ষত 30,000 গ্ৰেপ্তাৰ হৈছিল, 2021-22 বৰ্ষত 60,000 গ্ৰেপ্তাৰ হৈছিল, আৰু এতিয়া বাঢ়ি গৈ আছে, মানে সময়তকৈ 100 গুণ বাঢ়ি গৈ আছে এনেধৰণে আমেৰিকা যুক্তৰাষ্ট্ৰত ভাৰতীয় গ্ৰেপ্তাৰৰ সংখ্যা। আৰু ইমান বাঢ়িছে, ইমান বঢ়াৰ আঁৰত বহুকেইটা কাৰণ আছে। যি তথ্যখিনি সন্নিৱিষ্ট কৰা হৈছে দ্য ৱাল ষ্ট্ৰীট জাৰ্ণেল, যিখন আমেৰিকাৰ পৰা প্ৰকাশিত অতি জনপ্ৰিয় এখন কাকত, অতি পুৰণা এখন কাকত, দ্য ৱাল ষ্ট্ৰীট জাৰ্ণেলত এই তথ্যটো সন্নিৱিষ্ট কৰি বা প্ৰকাশ কৰি কোৱা হৈছে যে ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়নৰ বাবেই তেওঁলোকে আমেৰিকালৈ গৈছে। ভাৰতত বা ভাৰতীয় লোকসকলৰ ওপৰত ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়ন হোৱা বুলি কোৱা হৈছে, আৰু সেই ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়নৰ পৰা ৰক্ষা পাবলৈ তেওঁলোক আমেৰিকালৈ ঢাপলি মেলিছে। আপুনি আচৰিত হ'ব যে বিশ্বৰ বেছিভাগ দেশে, বিশেষকৈ তৃতীয় বিশ্বৰ দেশবোৰেই আমেৰিকালৈ বেছি ধাৱমান হয়, বা উন্নয়নশীল দেশবোৰেই। ভাৰত এখন যিহেতু উন্নয়নশীল দেশ, ভাৰতৰ পৰাও সেয়েহে আমেৰিকালৈ যোৱাৰ লোকৰ সংখ্যা বেছি, পাকিস্তানৰ পৰাও যায়, কিন্তু ভাৰতৰ পৰা যোৱা ইমান হাজাৰ লোক একেলগে গ্ৰেপ্তাৰ হোৱাটোহে তাৎপৰ্যপূৰ্ণ। ইয়াত কাৰোবাক হত্যাৰ স্বীকাৰ কৰা, কাৰোবাক ধৰ্মীয় ভিত্তিত উৎপীড়ন কৰা, ৰাজনৈতিকভাৱে উৎপীড়নৰ সন্মুখীন হোৱা, অথবা কৰ্মসংস্থাপন ভাৰতত ভালদৰে নোপোৱা বা আন প্ৰান্তত ভালদৰে নোপোৱা, দাল দৰিদ্ৰৰ সৈতে যিসকলে বাস কৰিবলগীয়া হয়, যিসকলে সংঘৰ্ষ কৰিবলগীয়া হয়, সেই লোকসকল, সেই নিৰ্দিষ্ট লোকসকলকে আমেৰিকাৰ কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছে। একমাত্ৰ তেওঁলোকে আমেৰিকাত অবৈধভাৱে প্ৰৱেশৰ চেষ্টা কৰিছে, আৰু ই হৈছে গুৰুতৰ অপৰাধ। এই গুৰুতৰ অপৰাধৰ বাবে তেওঁলোকক জেলৰ কাল কুঠৰীত প্ৰেৰণ কৰি দিয়া হৈছে। কৰ্মসংস্থাপন তেওঁলোকক লাগে, নিজৰ কৰ্মৰ উচিত মূল্য তেওঁলোকক লাগে। বিশ্বৰ আন বহু দেশতকৈ আমেৰিকাত কৰ্মৰ উচিত মূল্য ভাল বুলি কোৱা হয়। আন আন বহু উন্নত দেশ আছে, তাতো কৰ্মৰ উচিত মূল্য দিয়া হয়। ছুইডেনত কৰ্মৰ উচিত মূল্য দিয়া হয় আৰু বহুত বেছি দিয়া হয়, ছুইজাৰলেণ্ডত আৰু বহুত বেছি দিয়া হয়, সেইবোৰত দিয়েই, কিন্তু সেইবোৰ দেশত যাবলৈ বহুত কঠিন। কিন্তু তাৰ বিপৰীতে আমেৰিকাত যাবলৈ অলপ সহজ পন্থা মেক্সিকো সীমান্তইদি বা কানাডা সীমান্তইদি গ্ৰহণ কৰিব পাৰি। বছৰ বছৰ ধৰি সেই সীমামূৰীয়া অঞ্চলবোৰেদি বহু অনুপ্ৰৱেশ হৈ আছে আমেৰিকাত,
সাধারণত আমেরিকা এই বিষয়টোক লৈ উদ্বিগ্ন আমেরিকা চিন্তান্বিত কারণ মেক্সিকো কানাডার পৰা সিমান নহলেও মেক্সিকোর পৰা আজি বহু বছৰৰ আগৰপৰাই তাত অবৈধ প্ৰব্ৰজন হৈ আছে যেনেধৰণে আমাৰ অসমত আমি অবৈধ বাংলাদেশী প্ৰব্ৰজনক লৈ চিন্তান্বিত ঠিক তেনেধৰণে আমেৰিকাত মেক্সিকোৰ পৰা অবৈধ প্ৰব্ৰজনক লৈ তেওঁক চিন্তান্বিত যাৰ বাবে বিগ ৱাল বহুত ওখ ওখ দেৱাল আমেৰিকা নিৰ্মাণ কৰি দিছিল আমেৰিকা আৰু মেক্সিকোৰ সীমান্তত কিন্তু তাৰ পাছতো সুৰুঙা ওলাই লয় সুৰুঙা উলিয়াই এতিয়াও মেক্সিকোৰ পৰা আমেৰিকালৈ অনুপ্ৰৱেশ কৰিয়ে আছে একাংশই অবৈধভাৱে প্ৰৱেশ কৰিয়ে আছে আৰু তাত ভাৰতীয়সকল আছে যে সেইটোহে বৰ তাৎপৰ্যপূৰ্ণ আৰু কাৰণ যিটো দ্য ৱাল ষ্ট্ৰীট জাৰ্নেলত কোৱা হৈছে যে ৰাজনৈতিক আৰু ধৰ্মীয় উৎপীড়ন এইটো মূল কাৰণ লগতে উচিত কৰ্ম সংস্থাপন বা কৰ্মৰ উচিত মূল্য নোপোৱাটো এইবোৰ মূল কাৰণ আমেৰিকালৈ যোৱাৰ আৰু শেহতীয়াকৈ এই বিষয়বোৰ অতি চিন্তাজনক কাৰণ কুৱেইটত ইফালে ভাৰতীয় নৌবাহিনীৰ প্ৰাক্তন 19গৰাকী বিষয়াক মৃত্যুদণ্ড দিয়া হৈছে তেওঁলোকে এটা ব্যক্তিগত কোম্পানীত কৰ্মৰত আছিল সেই ব্যক্তিগত কোম্পানীৰ মৃত্যুৰ বাবে কুৱেইটত গৈছিল মুঠতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এই বিষয়বোৰে আমাৰ ভাৰতবাসীক উদ্বিগ্ন কৰি তুলিছে ভাৰতবাসীৰ কিবা বিপদ হওক সেইটো কোনেও নিবিচাৰে আৰু ভাৰতবাসীৰ সুৰক্ষাৰ বাবে এতিয়া ভাৰত চৰকাৰে ব্যৱস্থা ল'ব লাগে বুলিও সৰ্বত্ৰ দাবী উত্থাপন হৈছে এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ